হাই ফ্ৰেণ্ডছ, আজি আমি আলোচনাৰ বিষয়বস্তুটো হৈছে অৰ্থমেগা। অৰ্থমেগাত কি কি আছে আৰু অৰ্থমেগা খালে আমি কি কি কাৰণত সুফল লাভ কৰিব পাৰোঁ। ইয়াতে আছে গ্লুক'জামাইন, MSM, কনট্ৰইটিন ছালফেট। এই গোটেইকেইটাৰ যদি কাম ক'বলৈ যাওঁ আমি, ৰিগ্ৰেথ অফ ডেমেজ কাৰ্টিলেজ, অৰ্থাৎ তেওঁলোকে ৰিগ্ৰথ কৰি দিব আপোনাৰ যিটো ডেমেজ কাৰ্টিলেজ থাকে যেনেকুৱা। আৰু তেওঁলোকৰ এটা কাম আছে ৰিবিল্ড কৰিব ডেমেজ কানেক্টিভ টিচু, যিবিলাক আমাৰ কানেক্টিভ টিচু থাকে শৰীৰত তেওঁলোকক ৰিবিল্ড কৰিবৰ কাৰণে তেওঁলোকে সহায় কৰে। যেনেকুৱা আপোনাৰ আৰু এটা তেওঁলোকৰ ফাংচন আছে, ইনক্ৰিজ কৰে ছাইনোভিয়েল ফ্লুইড। ছাইনোভিয়েল ফ্লুইড বুলি যদি আমি ক'বলৈ যাওঁ, আমাৰ দেহৰ ভিতৰত থকা জইণ্ট যিবিলাক থাকে, এই জইণ্টবিলাক শ্বোল্ডাৰ জইণ্ট, ৰিজ জইণ্ট, এলব' জইণ্ট, এই গোটেইবিলাক জইণ্টবিলাকত যদি আপুনি চাব যায় তেওঁলোকৰ এটা লিকুইড থাকে। এই লিকুইডটোক আমি ছাইনোভিয়েল ফ্লুইড বুলি কওঁ। যেনেকুৱা আপুনি এটা আমাৰ জইণ্টবিলাক লুব্ৰিকেশ্যন বুলি ক'ব পাৰে, তে এই জইণ্ট লুব্ৰিকেশ্যনটো যেতিয়া আমাৰ কমি যায় তেতিয়া আমাৰ আৰ্থাইটিছ হয়, জইণ্টবিলাক ক্ষয় যায়, তাৰ পৰা আমি বিভিন্ন ৰোগৰ বেমাৰত ভোগোঁ। এতিয়া মেইন কথা হ'ল যে গ্লুক'জামাইন, MSM আৰু কনট্ৰইটিন ছালফেটৰ কাম হ'ল যে তেওঁলোকে এই গোটেইকেইটা কামত আমাক সহায় কৰে। তাৰপিছত অৰ্থমেগাত আছে কোলাজাইন পেপটাইড, ভিটামিন D3 আৰু কেলছিয়াম চাইট্ৰেট। এইকেইটা ইনগ্ৰিডিয়েণ্টৰ কাম হ'ল তেওঁলোকে ষ্ট্ৰং কাৰ্টিলেজ আৰু লিগামেণ্ট কৰে, অৰ্থাৎ কাৰ্টিলেজ আৰু লিগামেণ্ট আমাৰ শৰীৰত যিবোৰ থাকে তেওঁলোকে সেইখিনি ষ্ট্ৰং কৰে। লগতে থাকে ৰোজ হিপ এক্সট্ৰেক্ট। যদি আমি ক'ব যাওঁ যে এইটো এটা নেচাৰেল চ'ৰ্চ অফ ভিটামিন চি, আমি দেহত ভিটামিন চিৰ অতি প্ৰয়োজন হয় আৰু এই ভিটামিন চিটো নেচাৰেলি আমি ৰোজ হিপ এক্সট্ৰেক্টত পোৱা যায়। নেক্সট যদি ক'বলৈ যাওঁ ইয়াৰ ইনগ্ৰিডিয়েণ্টৰ ভিতৰত Omega-369, কাৰ্কুমিন এক্সট্ৰেক্ট আৰু বচলীয়া চৰিতা, এই তিনিওটা ইনগ্ৰিডিয়েণ্টৰ কাম হ'ল তেওঁলোকে জইণ্টৰ যিটো ফ্লেক্সিবিলিটি সেইটো বঢ়াই দিয়ে আৰু ডিক্ৰিজ কৰি দিয়ে ইনফ্লেমেশ্যনবিলাক। তাৰমানে আমাৰ যেতিয়া আমাৰ কিবা এটা অসুস্থতাত ভোগে আমাৰ বডিৰ জইণ্টবিলাক, তেতিয়া এই তিনিটা যিটো ইনগ্ৰিডিয়েণ্ট আছে এই তিনিওটা ইনগ্ৰিডিয়েণ্টে জইণ্টত যিটো চুৱেলিং হয় সেই চুৱেলিংটো, ইনফ্লেমেশ্যন বুলি যদি আমি কওঁ, সেই ইনফ্লেমেশ্যনটো কমাই দিয়ে, যাৰ কাৰণে বচলীয়া চৰিতা বুলি আমাৰ এটা এক্সট্ৰেক্ট দেখিছে আপোনালোকে, এই বচলীয়া চৰিতাৰ কাম হ'ল ই এটা নেচাৰেল পেইন কিলাৰ, যাৰ কাৰণে আপুনি যেতিয়া অৰ্থমেগা ইউজ কৰিব আপুনি গম পাব আপোনাৰ বিষ কোষটো লাহে লাহে কমি আহিছে। তো এইটো এটা প্ৰথম ইনগ্ৰিডিয়েণ্ট য'ত গোটেইকেইটা ছাপ্লিমেণ্ট, গোটেইকেইটা ইনগ্ৰিডিয়েণ্ট ধুনীয়াকৈ ইয়াতে ভৰাই থোৱা আছে এটা বটলৰ ভিতৰতে। তাৰপিছত আছে প্ৰবায়'টিক। প্ৰবায়'টিকৰ কাম হ'ল ই আমাৰ গাউট হেল্থটো ষ্ট্ৰং কৰে, অৰ্থাৎ গাট হেল্থ যদি আমাৰ ষ্ট্ৰং হয় তাৰমানে আপোনাৰ পেটৰ কণ্ডিশ্যনটো যদি ঠিক হয় তেতিয়াহ'লে আপুনি গোটেইখিনি এই ইনগ্ৰিডিয়েণ্টবিলাক আপোনাৰ দেহত সোনকালে কাম কৰিব। এতিয়া কথা হ'ল অৰ্থমেগাটো আপুনি ক'ত কেতিয়া কেনেকৈ ইউজ কৰিব। আপুনি জানে যে আমাৰ 30 বছৰৰ পিছত মহিলাই হওক বা পুৰুষেই হওক তেওঁলোকৰ কেলছিয়াম লেভেলটো লাহে লাহে কমি গৈ থাকে, কাৰণ আমি আজিকালি কেলছিয়ামজাতীয় বস্তুবিলাক অলপ কমকৈ খাওঁ। গতিকে আপোনালোকে যদি অৰ্থমেগাটো কণ্টিনিউ কৰি দিয়ে তেতিয়াহ'লে গম পাব আপোনালোকৰ জইণ্টবিলাক ষ্ট্ৰেংথ বাঢ়িব, জইণ্ট লুব্ৰিকেশ্যন বঢ়াৰ লগে লগে জইণ্ট ফ্লেক্সিবিলিটি বাঢ়িব, যাৰ কাৰণে আপোনাৰ আৰ্থাইটিছ, পেৰি আৰ্থাইটিছ, অষ্টিঅ'ফৰোছিছ বেমাৰবিলাক হোৱাৰ পৰা দূৰত থাকিব পাৰিব। ঠিক তেনেকুৱা ফ্ৰ'জেন ছ'ল্জাৰত আপুনি ব্যৱহাৰ কৰিব পাৰে, বেক পেইন থাকিলেও আপুনি, আৰ্থাইটিছ থাকিলে, ৰিমেটইড আৰ্থাইটিছ থাকিলে, এইবোৰ কাৰণতো আপুনি অৰ্থমেগা ব্যৱহাৰ কৰিব পাৰিব। এতিয়া কথা হ'ল যে অৰ্থমেগাটো আপুনি ক'ত পাব আৰু কেনেকৈ খাব, ইয়াৰ ড'জেছ কি, এইখিনি কথা জানিবলৈ আপুনি আমাৰ স্ক্ৰীণত থকা ফোন নম্বৰে হওক, ফেচবুক পেজত হওক, আপুনি আমাক যোগাযোগ কৰক, আমি আপোনাৰ ফলত জনাই দিম। ধন্যবাদ।